नमस्कार एटा गुरुत्वपूर्ण खबर लो स्टुडियोत मैं प्रणव ज्योति बरुवा किमान निर्लज्ज हले किमान निकृष्ट हले निजर सन्तानक हत्या करिब पारे पितृ एखन अहोम मुलुकते संघटित होइसे हिहरणकारी घटना गहपुरत संघटित होइसिले हिहरणकारी घटना एबोसरिया सन्तानक जन्मदिनर उद्यापनर कारणे बजार करिब लय गिसिल पितृ आरो पितृए बजार करिब लय जोवार सलरे हत्या करिले निजरे एबोसरिया सन्तान ए घटना इते जुकारी गयसे समग्र गहपुर विस्तृत रूपत ए मुहूर्त जनाम एटा गुरुत्वपूर्ण खबर विशेष खबर ए मुहूर्त जनाब बिचारिछो पाखंड पितृ শচীন বৰদলৈ গ্রেপ্তার কৰিছে পাখণ্ড পিতৃ শচীন বৰদলৈ নিজৰ এবছৰীয়া সন্তানক বজাৰ কৰিবলৈ নিয়াৰ চলেৰে হত্যা কৰিছিল আৰু গহপুৰত সংঘটিত হৈছিল এই ঘটনা জন্মদিনৰ দিনা সন্তানক হত্যা কৰিছিল শচীন বৰদলৈ পাখণ্ড পিতৃ শচীন বৰদলৈ নিজৰ সন্তানক এবছৰীয়া সন্তানক হত্যা কৰিছিল আৰু গহপুৰত সংঘটিত হৈছিল এই চাঞ্চল্যকৰ ঘটনা এই হিহৰণকাৰী ঘটনা জোকাৰি কৰিছে এতিয়া সমগ্র ৰাজ্য এতিয়া যেন নিজৰ সন্তানৰ নিৰাপত্তা নাইকিয়া হৈছে নিৰাপত্তাহীনতাত ভুগিছে পিতৃ মাতৃৰ ওচৰত অনুৰূপ ঘটনা সংঘটিত হৈছে ৰাজ্যত এনেধৰণৰ ঘটনা সংঘটিত হৈছে পুনৰ এক ঘটনাই এনে ঘটনা এটা জোকাৰি গৈছে সমগ্ৰ ৰাজ্য গহপুৰত সংঘটিত হৈছিল বুধবাৰৰ দিনা এই ঘটনা সংঘটিত হৈছিল কালি আমি সবিস্তাৰে এই ক্ষেত্ৰত বাতৰি প্ৰচাৰ কৰিছিলোঁ গহপুৰৰ আৰক্ষীয়ে চৌব্বিছ ঘণ্টাৰ ভিতৰতে সেই পাখণ্ড পিতৃক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে শচীন বৰদলৈ নামৰ এই মুহূৰ্তত আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিব পাৰিছে এইজনে হৈছে পাখণ্ড শচীন বৰদলৈ निजर एबसरिया सन्तानक जन्मदिन दिनाय केनेदरे हत्या करिब पारि जन्मदिन उद्यापन कारण सन्तानक लय गैछिल बजार लय साइकेल उठाय बजार लय गैछिल जन्मदिन उद्यापन कारण बजार करिबार कारण किन्तु बजार करिबलै नियार सलेरे हत्या करिले एजन पाखण्ड শচীন বৰদলৈ निजर सन्तानरो निरापत्ता नायकिया हैछे पितृ मातृर ओसरत एनेदर घटना संघटित हैछे एतिया গহপুৰত সমগ্ৰ ৰাজ্য জোকাৰি গৈছে যি ঘটনা এতিয়া এবছৰীয়া সন্তানক হত্যা কৰিছে পিতৃয়ে জন্মদিনৰ দিনাই যেন এতিয়া কাল হ'ল জন্মদিনটোৱে যেন কাল হ'ল এতিয়া এবছৰীয়া সন্তানৰ কাৰণে নিজৰ পিতৃয়ে হত্যা কৰিলে এবছৰীয়া সন্তানক জন্মদিন আছিলে শিশুটি দেৱশিশুটি জন্মদিন আছিলে আৰু জন্মদিনৰ উদযাপনৰ কাৰণে শিশুটিক লৈ বজাৰলৈ গৈছিল জন্মদিন উদযাপনৰ বজাৰ কৰিবৰ কাৰণে গহ বজাৰলৈ গৈছিল আৰু বজাৰ কৰিবলৈ নিয়াৰ চলেৰে এবছৰীয়া শিশুটিক হত্যা কৰিলে শচীন বৰদলৈ নামৰ যি পাখণ্ড পিতৃ পাখণ্ড পিতৃয়ে হত্যা কৰিছে গহপুৰ সোণালীবাৰীৰ নিবাসী শচীন বৰদলৈ আঠ মাৰ্চৰ সন্ধিয়া এবছৰীয়া পুত্ৰ পৰাগ বৰদলৈ জন্মদিনৰ বজাৰ কৰিবলৈ ঘৰৰ পৰা লৈ গৈছিল নিজৰ চাইকেল উঠাই লৈ গৈছিল পৰাগ বৰদলৈ নামৰ যি এবছৰীয়া শিশুটি দেৱকৃতি বজাৰ কৰিবলৈ লৈ গৈছিল নিজৰ চাইকেলত উঠাই যিটো জন্মদিন আছিলে পৰাগ বৰদলৈ জন্মদিন আছিলে আৰু সেই জন্মদিন উদযাপনৰ কাৰণে বজাৰ কৰিবলৈ লৈ গৈছিল আৰু বজাৰ কৰিবলৈ নিয়া চলেৰে হত্যা কৰিলে সেই এবছৰীয়া দেৱশিশুটি কিমান নিৰ্লজ্জ হ'ব আৰু কিমান নিকৃষ্ট হ'ব পাৰে এই পাখণ্ড শচীন বৰদলৈ আৰু আমাৰ হাতত এই মুহূৰ্তত মন্তব্য আছে আমি সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ প্ৰথমে মই দেউতাককে ধৰিছোঁ দেউতাক দিনটো ক'ত থাকিলে আৰু কেনেকৈ ইয়াত ঘৰলৈ আহিলে সেইখিনি এতিয়া মই নাজানো নহয় মই কাৰণ দেখা নাই শুনা নাই আৰু যদি তেওঁ আহি পেলাই কৈছে নানা ধৰণৰ কথা কৈছে মোক খাটা ডকাইতে ধৰিছে মাৰিছে কৰিছে সেইখিনি কৈছেহি কিন্তু সেইখিনি মোৰ হিচাপত সেইখিনি মিছা কথা আৰু তেওঁহে মাৰিছে আৰু তেওঁ যদি নাই মৰা তেতিয়া তেওঁ যেনে পকাই হ'লেও যিকোনো পকাই হ'লেও হ'লেও তেওঁ থানাৰ আশ্ৰয় ল'ব পাৰিলেহেঁতেন যদি থানাত ল'লেহেঁতেন তেতিয়া তেওঁ সাৰিব পাৰিলেহেঁতেন ল'ৰাটোকো সৰাব পাৰিলেহেঁতেন কিন্তু তেওঁ সেইখিনি নকৰিলে য'তে ত'তে কিয় থাকিব যদি তেওঁ মৰাই নাই তেতিয়া য'তে ত'তে কেলৈ লুকাই থাকিব আহি পেলাই আকৌ চিধাই আহি পেলাই ঘৰলৈ সোমাইছেহি হয় দাখন লৈ পেলাই আকৌ কিয় সেই মানুহ কাটিবলৈ বিচাৰিব গতিকে আমাৰ তিনিওটাকে যদি মই কালি সেই কাণ্ডটো হৈ যোৱাৰ পিছত যদি মই দাদাৰ ওচৰত নাহিলোহেঁতেন এতিয়া ৰাতিৰ ভিতৰত আহি মোক এই ছোৱালী দুজনী আৰু মোকো কাটি থৈ গ'লহেঁতেন সেয়েহে মই একেবাৰে হাতযোৰ কৈ কৈছোঁ একেবাৰে দুখী তেওঁৱেই আছে তিনিটামান বজাত সি ৰাতি তিনিটা বজাত আহিছে বুলি শুনিছোঁ আহি পেলাই ৰাস্তা ৱাৰডাল লাইট এটা আছিল সেইটো কাটি থৈ গৈছে আৰু কোনোবা এঘৰ পাছফালে সোমাই পেলাই ভাত যি আছিল ভাত পানী খাই আহি ঘৰত এই ঘৈণীয়েকক জগাই পেলাই দা এখন লৈ আহি পেলাই এনেকৈ হুলস্থুল কৰিছেহি গতিকে আমি প্ৰশাসনক একদম সকতাৰে অনুৰোধ কৰিছোঁ যে তেওঁক নি
উচিত শাস্তি দিব লাগে বলে আমি এখিনিকে অনুরোধ করছো। এটা আপনার কি সন্দেহ প্রকাশ করে যে পুত্র সিয়ে হত্যা করেছে না ইয়াত বেলে কোনবা থাকিব পারে? এটু আমি এটা জানিব পোৱা মতে লোয়াটোর উচর সাইকেলখন আছে, সি তিন সন্ধ্যা ছটা বজাত লই গৈছে, গৈ পেলাই যেতিয়া সাইকেলখনে আৰু লোয়াটোৱে পেলাই থৈ গৈছে সি নিরুদ্দেশ হৈ আছে। সেইটোলে চাই ধারণা আমি কৰিছোঁ যে সিয়ে লোয়াটো মাৰি পেলাই এইখিনি কাম কৰিছে বুলি আমি ধারণা হৈছে। পাখণ্ড পিতৃ শচীন বৰদলৈয়ে নিজৰ এবছৰীয়া সন্তানক জন্মদিনৰ দিনাই হত্যা কৰিছে। যি ঘটনা এতিয়া গহপুৰত সংঘটিত হৈছে, গহপুৰৰ সোণালীবৰী গাঁৱত এই ঘটনা সংঘটিত হৈছিল আৰু চৌবিছ ঘণ্টাৰ ভিতৰতে গহপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে পাখণ্ড শচীন বৰদলৈ। পুৱতি নিশা গহপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শচীন বৰদলৈ আৰু আমাৰ হাতত আৰক্ষীৰ মন্তব্য আছে। আমি এই মুহূৰ্তত আৰক্ষীৰ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। নিতুল বৰদলৈ তেওঁ ওৰফে শচীন বৰদলৈ ঘৰত সৰু ল'ৰা বুলি মাতে। তেওঁ যোৱা নিশা আত্মগোপন এই ঘৰতে মানে আত্মগোপন পিছনিশা কৰি লৈ আহি পেলাই, আমি আগনিশা বিচাৰি গৈছিলোঁ নেপালোঁ, তেওঁ পিছনিশা আহি পেলাই মানে তেওঁ ঘৰত আত্মগোপন কৰি থকা বুলি আমি গোপন সূত্ৰে খবৰ পাই তেওঁ ঘৰৰ পৰা আটক কৰি থানালৈ ইতিমধ্যে অনা হৈছে। এই প্ৰতি ৰাতিপুৱা আৰু তেওঁ নিজৰ ঘৰতে আত্মগোপন কৰি আছিলে, তেখেতক আমি খবৰ পাই পেলাই সহায় কৰি থানালৈ আনিছোঁ আৰু আজি মহামান্য আদালতত হাজিৰ কৰোৱা হ'ব। তেওঁ এইটো কোৱাটো সত্য, তেওঁ নিজেই লৈ গৈছিলে, নিজেই লৈ গৈ পথাৰত থৈ গৈছিলে বুলি স্বীকাৰ কৰিছে। তেওঁ হত্যা কৰিছে বুলি স্বীকাৰ পথাৰত তেওঁ থৈ গৈছিলে বুলি হত্যা স্বীকাৰ কৰিছে, সংঘটিত কৰিব। তাৰপিছত তেওঁ আকৌ নিজে ঘৰলৈ আহিলে বাৰু, তেওঁ ঘটনা সংঘটিত কৰি এল আই ডি চিভেন চাপৰি গৈছিলে। হত্যাকাৰীক আমি তেওঁ ঘৰতে আত্মগোপন কৰি থকা বুলি খবৰ পাই আজি ৰাতিপুৱা সোনকালে গৈ তেওঁক কৰেক্ট কৰি থানালৈ লৈ আহিলোঁ। নিজ ঘৰতে আত্মগোপন কৰিছিলোঁ? হয় হয়, আমি নিশা দুটামান বজালৈকে তেওঁ ঘৰত আছিলোঁ, তেতিয়ালৈকে তেওঁৰ যোৱা নাছিলে। দুটামান বজাৰ পিছত গৈ পেলাই তেওঁ ঘৰত গৈ আকৌ আত্মগোপন কৰিলে, হয়তো তেওঁ তাতেও ক'ৰবাত লুকাই আছিলে চাগে নিজৰ গাঁৱতে। এতিয়া কি বিচাৰ গ্ৰহণ কৰিব? অঁ, এতিয়া আমি তেওঁক আদালতলৈ পঠিয়াম। অঁ, এইটো হত্যাকাণ্ডত তেওঁ কৰাটো সত্য। পুৰুষদিনাখন মানে 8 তাৰিখে সন্ধিয়া ল'ৰাটোক মানে তেওঁ নিজৰ ঘৰৰ পৰা এখন চাইকেলত উঠাই লৈ আহিছিলে। চাইকেলত উঠাই আনিয়ে তেওঁ সেই ককিলা পথাৰত ল'ৰাটো হত্যা কৰি চাইকেলখন তাতে পেলাই তেওঁ আত্মগোপন কৰি আছিলে। মেইন আছামী জন্মদিনৰ দিনাই নিজৰ সন্তানক হত্যা কৰিছিল পাখণ্ড শচীন বৰদলৈ। নিজৰ সন্তানক উপজা দিন আছিলে, সেইদিনা পৰাগ বৰদলৈ উপজাতা দিন আছিলে আৰু উপজা দিনৰ বজাৰ কৰিবলৈ নিজৰ চাইকেলত উঠাই লৈ গৈছিল। চাই বজাৰ কৰিবলৈ নিয়া চলাৰে হত্যা কৰিছিল এবছৰীয়া সন্তানক। কিমান পাখণ্ড হ'ব, কিমান পৈশাচিক আনন্দ লাভ কৰিছে আচলতে নিজৰ সন্তানক হত্যা কৰি পৈশাচিক আনন্দ যেন লাভ কৰিছে এতিয়া শচীন বৰদলৈ। আৰু গহপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম, পুৱতি নিশা গহপুৰ আৰক্ষীয়ে গোপন সূত্ৰৰ আধাৰত এক পম খেদি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে পাখণ্ড শচীন বৰদলৈ। আৰু এই মুহূৰ্তত মই বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব এই নিউজ এনি দা আই অফ নৰ্থ ইষ্ট।